আমি দি আহি আছো এ পালুহি আর মহিম গেটখন এখন কেন লাগিছে মাছাই যাবা জিলিকাই না আমি তাজমহলৰ মেইন গেটখন সোমালো সোমাই এতিয়া চাইছো চাইছো মানে ভাল লাগিছে নহয় খাই দিয়ক লোক এনে উসে ফায়দা কে ক্লিক করি ফটো দেখুৱাইছোঁ কেনেকুৱা লাগিছে বাৰু কমেণ্ট কৰি জনাবচোন তাজমহল কেনে লাগিছে স্যার মানে গতি কিবা হৈ গৈছে মানে গৰম উঠিছে দিনটো যাবলৈ হ'ল আৰু এতিয়া ভাল লাগিছে বাৰু ভাল লাগিছে কাৰণে আপোনালোকে যদিহে নাই অহা ইয়ালে যিখন নাই অহা আহিব খুবেই ভাল লাগিছে মানুহ বহুত ভিৰ আৰু চবখিন চাৰিওফালে পৰিৱেশটো বহুত সুন্দৰ বহুত দূৰ দূৰ মানুহ মই মানে বেলেগ বেলেগ ষ্টাইলৰ মানুহ দেখিছোঁ মুখ চুখ বেকা মেকি উল্টা পুল্টা দেখিয়ে কিবা লাগি কৈছে এনে ইয়াত কৈছোঁ বহুত বহুত বেলেগ কাণ্ট্ৰি ষ্টেটৰ মানুহ দেখিছোঁ দেখিব পাইছে যেনেকৈ এইগৰাকী অসমৰ হয় অসমৰ গৰাকী কেনেকুৱা লাগিছে আৰু বেলেগবিলাক কেনেকুৱা লাগিছে কমেণ্টত জনাব তাজমহলৰ লগত মিলিছে চাগে অসমৰ গৰাকী চাওঁ এইফালে চাওঁ তাজমহলৰ মুখৰ আগত এইফালে মাৰিব এতিয়া এই আমাৰ বিয়লি আহিছে নহয় বিয়লি আমাৰ এই অসমৰে আমি দুগৰাকী চিনি পাইছোঁ নহয় একেলগতে আছিলে লগতে হে লগতে আছে খালি পাছত সেইফালে এটা দেখিব পাব এখন যমুনা নদীটো সিপাৰে সেই তাত আপোনাৰ সেইটো কলা মাৰ্বল পথে বনাইছে সেইটো মানে মনে কমপ্লিট নহ'ল তেতিয়াই তাক মাৰি পেলালে সেইটো এতিয়া সেইভাগে আছে সেইটো বনাই সেইটো বনাইছে সেইটো বনাই সেইটো বনাইছে
তাজমহলৰ ওপৰত উঠিবৰ কাৰণে মোজা কিনিব লৈছে বুজি পালে জানো হিন্দি পালে মই উস্তাদি মেমে ইংলিছ কৈছিলোঁ কেনেকুৱা লাগিল মামনি পৰা বহুত ভাগৰ লাগিলে একদম থিয় এয়া চাওকচোন আমি ইয়াত যে সোমাই আহিলোঁ ইয়াৰ মাজতে আছে শ্বাহজাহান আৰু মমতাজৰ সমাধিকেইটা আৰু ইয়াত অকণমান দেখাবলৈ অসুবিধা হৈছে মানুহৰ ভিৰ খুব বেছি আৰু তাত ভিডিঅ' তেনেকৈ কৰিবলৈ দিয়া নাই এয়া ইয়াৰ মাজতে আছে সমাধি কইলো হাই যাক মা
Good morning.